আগতে মুছলমান মানুহে গৰু মাংস কিনি খাইছিলে এশ টকা এতিয়া গৰু মাংস কিনি খাব লাগে চাৰিশ টকা তাৰমানে হিমন্ত বিশ্ব শৰ্মাৰ মানুহবিলাকে মুখ্যমন্ত্ৰীৰ মানুহে গৰুৰ চিণ্ডিকেট বহুৱাই দিয়াৰ কাৰণে সকলো বস্তু যেনেকৈ চিণ্ডিকেট বহুৱাই আপোনালোকে সকলোৱে জানে যে চুপাৰীৰ চিণ্ডিকেট যেনেকৈ বহুৱাই হৰেণ মহন্তকে দিছে চুপাৰীৰ চিণ্ডিকেটটো চলাবলৈ তেনেকৈ বিভিন্ন ধৰণৰ চিণ্ডিকেট বহোৱাৰ দৰে গৰুৰ ওপৰতো চিণ্ডিকেট বহাই দিলে গৰুৰ ওপৰত চিণ্ডিকেট বহুৱাই দিয়াৰ কাৰণে আমাৰ সাধাৰণ মানুহবিলাকে আগতে দামত গৰু যে বিক্ৰী কৰিছিলে এতিয়া কম দামত বিক্ৰী কৰিব লাগে গৰুহাল কম দামত বিক্ৰী কৰে কিন্তু গৈ যেতিয়া আচল বজাৰ পাই গৈ য'ত বিক্ৰী হয় য'ত ডাঙৰ কি কয় বেপাৰীবিলাকে গৈ বিক্ৰী কৰে এবাৰ কিনি লৈ আকৌ বিক্ৰী কৰে সেই সময়ত কিন্তু আমি দেখিবলৈ পাওঁ যে তাতে তাতে আকৌ গৰুৰ দামটো সাংঘাতিক বৃদ্ধি পালে তাৰ ফলস্বৰূপে মাংসৰ দাম বাঢ়ি গ'ল এতিয়া সেইকাৰণে মই অতি স্পষ্ট ভাষাৰে আপোনালোকক এটা ক'ব খুজিছোঁ পৃথিৱীৰ কোনো কোনো ভদ্ৰলোকে মাংসক লৈ খাদ্যক লৈ কেতিয়াও ৰাজনীতি নকৰে কিন্তু আপোনালোকে সকলোৱে জানে যে অসমত বৰ্তমান হিটলাৰী ৰাজ চলি আছে এখন ফেচিছ চৰকাৰ আছে অসমত এখন সাম্প্ৰদায়িক চৰকাৰ আছে যি মানুহক ডিষ্টাৰ্ব কৰাটোৱে তেওঁলোকৰ কাম আপোনালোকে সকলোৱে জানে যে চামগুৰিৰ যেতিয়া উপ নিৰ্বাচন হৈছিলে চামগুৰিৰ উপ নিৰ্বাচনৰ সময়ত আমি দেখিছিলোঁ যে বিজেপিয়ে ভোট পাবৰ কাৰণে গৰু মাংস বিতৰণ কৰিছিলে সেই কথাটো যেতিয়া চাৰিওফালে ওলাই গ'ল তেতিয়া হিমন্ত বিশ্ব শৰ্মাই সাংঘাতিক লাজ পালে অকল লাজ পোৱাই নহয় আপোনালোকে সকলোৱে জানে যে হিমন্ত বিশ্ব শৰ্মাৰ যিবিলাক তেওঁলোকৰ আৰ এছ এছৰ যিবিলাক দল সেইবিলাকে সেইটোক লৈ প্ৰতিবাদ কৰিলে যে তোমালোকে ভোট পাবৰ কাৰণে ইমান পৰ্যায়লৈ গুচি গ'লা যে গৰু মাংস তোমালোকে বিতৰণ কৰিবলগীয়া সকল হা যি গৰু মাংসৰ বিৰুদ্ধে অনবৰ্তী হিমন্ত বিশ্ব শৰ্মাই কথা কয় সেই গৰু মাংস বিজেপিয়ে বিলাই লৈ চামগুৰিত ভোট ল'বলগীয়া সংখ্যালঘু ৰাইজৰ পৰা তো তেতিয়া এইটো যেতিয়া পৰিস্থিতি হ'ল যে তেওঁ গৰু মাংস বিলালে গৰু মাংস বিলালে গৰু মাংস বিলালে যেতিয়া চাৰিওফালে ওলাই গ'ল সেই এটা লাজ পায় এতিয়া গৰু মাংসটো বেন কৰি তেওঁ আকৌ আগৰ যিটো ব্ৰেণ্ড আছিলে তেওঁ যে মই মুছলমান বিৰোধী সেই মুছলমান বিৰোধী ব্ৰেণ্ডটো আকৌ তেওঁ আনিব খুজিছে নহ'লে চব মানুহে গম পাইছে যে এওঁ ভোটৰ কাৰণে এইবাৰ মুছলমানৰ ভৰিত ধৰা আৰম্ভ কৰিছে এইবাৰ তেওঁ ভোটৰ কাৰণে মুছলমানক তেওঁ গৰু দি হ'লেও সন্তুষ্ট কৰি ভোট লোৱা আৰম্ভ কৰিছে টকা পইচা যেনেকৈ দিয়ে এইবাৰ গৰু মাংস দিয়া আৰম্ভ কৰিছে সেই কথাটো গম পোৱাৰ কাৰণে হুলস্থুল লাগি গ'ল হুলস্থুল লাগি গ'ল উপায় নাইকিয়া হৈ এতিয়া কি কৰিছে হিমন্ত বিশ্ব শৰ্মাই এতিয়া কি কৰিছে গৰু মাংস বেন কৰি আকৌ এটা ৰাজনীতি কৰিছে মই মুছলমান সংখ্যালঘু ৰাইজকো কওঁ যিবিলাকে এইবাৰ গৰু মাংস খাই পইচা লৈ যিবিলাকে এইবাৰ ভোট দিছিলে তেওঁলোকক মনত ৰখা দৰকাৰ যে আপোনালোকক ইউজ কৰিলে ইলেকশ্যন আপোনালোকক দুদিনমানৰ কাৰণে পইচা দি উচতনি দি গৰু মাংস খুৱাই আপোনালোকৰ পৰা ভোট ল'লে আৰু কেইদিনমানৰ পাছত আপোনালোকৰ মূৰৰ ওপৰতে মাৰ দিলে তেওঁক যে এই মানুহটো একদম সাপৰ নিচিনা মানুহ ভয়ংকৰ মানুহ এজন এজন হিটলাৰ এজন ফেচিষ্ট এজন সাম্প্ৰদায়িক মানুহ যে এই মানুহজনক পৃথিৱীৰ কোনো মানুহে বিশ্বাস কৰা উচিত নহয় পৃথিৱীৰ কোনো মানুহেই এই মানুহজনক বিশ্বাস কৰা উচিত নহয় গতিকে মই এই মুহূৰ্তত অতি স্পষ্ট ভাষাৰে কওঁ যে খাদ্যক লৈ পৃথিৱীৰ কোনো মানুহে কেতিয়াও ৰাজনীতি কৰা উচিত নহয় খাদ্যৰ ৰাজনীতিৰ কেতিয়াও পাৰ্ট নহয় খাদ্য হ'ল এটা চইচ নিজৰ নিজৰ অভ্যাস অনুসৰি মানুহে খাদ্য খায় কোনে কি খাদ্য খায় তাৰ ওপৰত কোনেও কেতিয়াও আইন লগাব নোৱাৰে কানুন লগাব নোৱাৰে ওপৰত অত্যাচাৰ কৰিব নোৱাৰে মই গাহৰি মাংস খাওঁ মোৰ ওপৰত কেতিয়াও কোনেও ক'ব নোৱাৰে যে মোক গাহৰি মাংস নাখাবেই মই দপ দপে সদায় কৈ থাকোঁ যে মই গাহৰি মাংস খাওঁ মোক গাহৰি মাংস খোৱা কোনোবাই বন্ধ কৰিব পাৰিব নেকি কাৰোবাৰ দম আছে অসমত হিমন্ত বিশ্ব শৰ্মাৰ দম আছে নেকি যে গাহৰি মাংস খোৱাত বন্ধ কৰিব পাৰিব কিন্তু সংখ্যালঘু ৰাইজ যিহেতু এতিয়া বিপদত আছে তেওঁলোকে হিন্দু মুছলমানৰ ৰাজনীতি কৰি সংখ্যালঘু ৰাইজক যিহেতু চেপা মাৰি ধৰি আছে গতিকে সংখ্যালঘু ৰাইজৰ ওপৰত তেওঁলোকে তেওঁলোকে খোৱা খাদ্যৰ ওপৰত এনেকৈ হিমন্ত বিশ্ব শৰ্মাই মৌলিক অধিকাৰ হ সকলো মানুহৰ এইটো সংবিধান প্ৰদত্ত মৌলিক অধিকাৰ যে কি খাদ্য খাব কি খাদ্য নাখাব সেইটো তেওঁলোকে নিজে সিদ্ধান্ত ল'ব মই কি খাম সেইটো মই নিজে সিদ্ধান্ত ল'ম আন কোনেও মোৰ খাদ্যৰ ওপৰত সিদ্ধান্ত ল'ব নোৱাৰে মই ভাত খাওঁ সেইটো খাদ্য আমেৰিকাৰ মানুহ এজনে ক'ব নোৱাৰে যে তুমি ভাত খাব নোৱাৰিবা এইটো কথা কোৱাৰ অধিকাৰ কাৰো নাই বা নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ক'ব নোৱাৰিব যে তুমি আপোনাৰ আলু পিটিকাৰে ভাত খাব নোৱাৰিবা তুমি আমুকহে খাব লাগিব তুমি বিৰিয়ানীহে খাব লাগিব তুমি খিচিৰিহে খাব লাগিব জাতীয় খাদ্যহে খাব লাগিব এনেকুৱা ধৰণৰ কথা কোনেও ক'ব নোৱাৰে এইটো কোনো সভ্যতাই কোনো সভ্য মানুহে এনেকুৱা কামত কেতিয়াও খাত